Namaskar. I am midday 18 studio at Microphone Prasponki. Prathomote at a breaking news. Majuli Jonorukot Police Montre Bimal Bora. Gormurat Montre Borak Batote Agose Gerau Gorilla Protibad Carrier. Now Durgotanakle Krup the Majuli Baki. Rajpotot Bohi Protibad Kari Hanto Korar Sesta Korisil Montre Borai. Our Tarpasote Teok Krup the Majuli Baki Edore Karakora de Kibole Puakol. Majulit Jonorukot Police Montre Bimal Bora. Gormurat Montre Borak Batote Agose Tori Gorilla Protibad Carrier Gerau. Now, the ঘটনাক লৈ ক্ষুব্ধ হৈ পৰিছে মাজুলী বাকি ৰাজপথত বহি প্ৰতিবাদকাৰী শান্ত কৰাৰ চেষ্টা কৰিছিল মন্ত্রী বৰাই আৰু তেওঁ ঘেৰাও কৰি ললে মাজুলী বাকিয়ে বিভিন্ন প্ৰশ্নৰে ঠকা খৰকা করিলে কেবাটো স্লোগান দিলে তেওঁলোকে জনৰুখত পৰিছে মন্ত্রী বিমল বৰা কেহতিয়া খবৰ জনাইছো গৰমৰত মন্ত্রী বিমল বৰাক বাততে আগছে ধৰি প্ৰতিবাদকাৰীয়ে ঘেৰাও কৰিছে নাও দুৰ্ঘটনাক লৈ তেওঁলোকে খুব হুজাৰিছে ৰাজপথত বহি প্ৰতিবাদকাৰী শান্ত কৰাৰ চেষ্টা কৰিছিল মন্ত্রী বৰাই বিভিন্ন প্ৰশ্নৰে ঠকা খৰকা কৰিছে বিভিন্ন দাবী বিভিন্ন অভিযোগেৰে ঠকা খৰকা কৰিছে মন্ত্রী বৰাক নিমাতিল ক্রন্দন আজিৰ পৰাই মাজুলীত বন্ধ থাকিব এটা ইঞ্জিন থকা ভুতভুতি নিমাতি ঘাটৰ নাও দুৰ্ঘটনাৰ বুজ লৈ এই মন্তব্য দিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই নৱেম্বৰ মাহৰ পৰাই আৰম্ভ হ'ব নিমাতি মাজুলী সংযোগী দলংৰ নিৰ্মাণ কাৰ্য 4 বছৰৰ ভিতৰত দলং নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'ব বুলি আশ্বাস দিয়ে মুখ্যমন্ত্রীয়ে দলং নিৰ্মাণৰ বাবে মন্ত্রীগোটে পৰ্যালোচনা কৰিব সকলো কামৰ দলং নিৰ্মাণ নহুৱালৈ নিমাতি ঘাটত দুখন ৰোপেক্স সহ ছখন চৰকাৰী জাহাজ চলিব বুলি মন্তব্য কৰে মুখ্যমন্ত্রী গৰাকীয়ে ইয়াৰ লগতে নাও দুৰ্ঘটনাত নিহত পৰিমিতা দাসৰ পৰিয়ালক সকলো প্ৰকাৰে সহায় কৰাৰো আশ্বাস প্ৰদান কৰে মুখ্যমন্ত্ৰীয়ে জৰহাট আৰক্ষীক এক গোচৰ ৰুজু কৰি নিমাতি ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আজিৰ পৰাই মাজুলীত বন্ধ থাকিব এটা ইঞ্জিন থকা ভুতভুতি নিমাতি ঘাটৰ নাও দুৰ্ঘটনাৰ বুজ লৈ এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে নৱেম্বৰ মাহৰ পৰা আৰম্ভ হ'ব নিমাতি মাজুলী সংযোগী দলংৰ নিৰ্মাণ কাৰ্য 4 বছৰৰ ভিতৰত দলংৰ নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'ব বুলি আশ্বাস দিছে মুখ্যমন্ত্ৰীয়ে দলং নিৰ্মাণৰ বাবে মন্ত্রীগোটে পৰ্যালোচনা কৰিব সকলো কামৰ দলং নিৰ্মাণ নহুৱালৈ নিমাতি ঘাটত দুখন ৰোপেক্স সহ ছখন চৰকাৰী জাহাজ চলিব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ ইয়াৰ লগতে নাও দুৰ্ঘটনাত নিহত পৰিমিতা দাসৰ পৰিয়ালক সকলো প্ৰকাৰে সহায় কৰাৰ আশ্বাস দিয়ে তেখেতে জৰহাট আৰক্ষীক এক গোচৰ ৰুজু কৰি নিমাতি ঘাটৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে মাজুলীত নাও দুৰ্ঘটনাত বৰ্তমানলৈকে 87 গৰাকী যাত্ৰীৰ ভিতৰত 84 জনকহে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে অৱশ্যে এতিয়াও দুগৰাকী যাত্ৰী নিৰুদ্ধ হৈ আছে বৰ্তমানো সন্ধানহীন হৈ আছে লক্ষীমপুৰৰ জানপৰা জৰহাটৰ ডক্টৰ বিক্ৰমজিৎ বৰুৱা বৰ্তমানলৈ নাও দুৰ্ঘটনাত পৰিমিতা দাস নামৰ এগৰাকী যুৱতীৰ মৃত্যু হোৱাৰ খবৰ গুৱাহাটীৰ কাহিলিপৰাত ঘৰ পৰিমিতা দাসৰ মাজুলীৰ ৰঙাসাহি কলেজৰ প্ৰবক্তা আছিল পৰিমিতা লোকদজনৰ সন্ধানত এছডিআৰএফ আৰু এনডিআৰএফে আজি পুনৰ চলাইছে উদ্ধাৰ অভিযান বায়ুসেনাৰ হেলিকপ্টাৰ আৰু ড্ৰোনেৰেও চলাইছে অভিযান নিখা অভিক্ষপ্ত নাওখন কাটি কোনো সন্ধান বিচাৰিছিল যদিও কোনো লোকৰ সন্ধানৰ দৰ্শকক ইতিমধ্যে 87 গৰাকী যাত্ৰীৰ ভিতৰত 84 জনক উদ্ধাৰ কৰা হৈছে যদিও দুগৰাকী সন্ধানহীন হৈ আছে আৰু এগৰাকী মৃত্যু হোৱাৰ খবৰ আমি জনাই আহিছো সন্ধানহীন দুজনৰ নাম পুনৰবাৰ জনাইছো এগৰাকী জানপৰা জৰহাটৰ ডক্টৰ বিক্ৰমজিৎ বৰুৱা এছডিআৰএফ আৰু এনডিআৰএফে আজি পুনৰ উদ্ধাৰ অভিযান চলাইছে এতিয়া অব্যাহত আছে তেওঁলোকৰ উদ্ধাৰ অভিযান বায়ুসেনাৰ হেলিকপ্টাৰ আৰু ড্ৰোনেৰেও তেওঁলোকে অভিযান চলাইছে আমাৰ হাতত আছে ভাষ্য বিমল বৰাৰ আমি তেওঁৰ ভাষ্য শুনাইছো প্ৰথমে কালি দুৰ্ঘটনাটোত তেওঁলোকক আমি ৰেস্কিউ কৰা হৈছিলে যিখন মাৰবোট আহি আছিলে মাজুলীৰ পৰা তাতে আছিলে 28 জন আৰু এফালেদি যিখন গৈছিলে মা কমলা সৰু যিখনত বেছি ডিজাষ্টাৰ হৈছে তাতে আছিলে আপোনাৰ 48 জন সেই হিচাপে আমাৰ 76 জন 76 জন আপোনাৰ যোৱা কালি দুৰ্ঘটনাটোত তেখেতসকল বিভিন্ন ধৰণে আঘাতপ্ৰাপ্তই হওক বা বিভিন্ন ধৰণে তেওঁলোকক আমি ৰেস্কিউ কৰিব পাৰিলোঁ আৰু যোৱা কালিলৈকে বিভিন্ন ধৰণে আমাৰ জিলা দুইখন জিলা আৰু অন্যান্য আমাৰ যি হেল্পলাইন মুকলি কৰা হৈছিলে তাত অহা খবৰৰ ভিত্তিত সাতজন লোক আপোনাৰ মিচিং হৈ থকাৰ খবৰ আছিল
সাতজন লোক মিসিং হয়ে থাকার খবর আছিল, চারিজন আমি স্থানীয়ভাবে গম পাইছিল, আর তিনজন দিল্লির পর খবর দিছিলে মাজুলিলে গিয়ে থাকা অবস্থা সন্ধানহীন হয়ে আছে, যোগাযোগ পোৱা নাই। তেনে ধরনে সাতজন হয় গোয়া রাতিলেকে, আজি রাতিপুৱা দুজন মানুষের সন্ধান পোৱা গৈছে। যেতিয়া দুর্ঘটনা সংঘটিত হওয়ার পিছত আত্মীয় ঘর রাতি থাকিলে আর ফোনবিল অফ করে দিলে, আর সেই কারণে কোনো যোগাযোগ পোৱা নাছিল। গতি দুজন আমি পালো, আর অন্যহাতে যে দিল্লির পর যে খবর দি আসি শইকীয়া নামৰ এটা পৰিয়াল আহি আছিলে, সন্ধ্যারানী শইকীয়া এনেকুৱা ধৰণৰ, তো তেওঁলোকৰ এতিয়া সম্ভেদ ওলালে, গতি পাঁচজনের সম্ভেদ আমি পালো। এতিয়া বাকি থাকি গল মাত্র দুজনের এতিয়ালৈকে আমি কোনো যোগাযোগ কৰিব পৰা নাই। এগৰাকী ইতিমধ্যে গম পাইছে, পরিমিতা দাস হয়, তেখেতর মৃত্যু ঘটিছে, আর দুজন এতিয়ালৈকে আমি তেওঁলোকৰ কোনো খবর বাতৰি পোৱা নাই। আর নতুন কোনো মিসিঙৰ সন্ধানহীন হওয়ার তেনেকুৱা ধৰণৰ কোনেও আমাৰ হেল্পলাইনে হোক বা জিলা প্রশাসনের লগতে আঠজন আছে, হয় হয়, দুমহিয়া পানী কেঁচুৱা এটাও আছে, তেওঁলোকৰ চিকিৎসাধীন হৈ আছে। বর্তমান আটাইকেইজনে মানে সংকটমুক্ত অবস্থা, আমাৰ হাতত এতিয়ালৈ মানে কোনো লোক উদ্ধাৰ হোৱা নাই। এতিয়ালৈ উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান চলাই আছে, এতিয়ালৈ কোনো ব্যক্তি তেনেকুৱা উদ্ধাৰ হোৱা নাই।